हेलो फ्रेंड्स, रांधनी हाल चेनेलटुলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো জেং পিঠাৰ ৰেচিপি। আজি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে কেনেকৈ সহজতে আপোনালোকে জেং পিঠা বনাব পাৰিব। ইয়াৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকক। এই ৰেচিপিটোৰ কাৰণে ৰিকুৱেষ্ট কৰিছিল, যদি আপোনালোকৰো এই ৰেচিপিটো ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোৰ তলত লাইক কৰিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। ইয়াৰ কাৰণে লাগিব পিঠাগুৰি। আপোনালোকে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুৰি মিহিকৈ খুন্দি ল'ব পাৰে। মই ইয়াতে কিনা পিঠাগুৰি ব্যৱহাৰ কৰিছোঁ। 2 কাপ লৈ লৈছোঁ সৰু কাপেৰে। পিঠাগুৰিখিনি ঘন চালনীৰে বহুতবাৰ চালি ল'ব, একেবাৰে মিহি আটাৰ দৰে হ'ব লাগিব। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ ল'ম, প্ৰায় 1 চামুচমান নিমখ লৈছোঁ। মিহলি কৰি ল'ম গোটেইখিনি। অলপ অলপকৈ পানী দি এইটো মিহলি কৰি যাম। মই ইয়াতে নৰ্মেল পানী ব্যৱহাৰ কৰিছোঁ। মিশ্ৰণখিনি ভালদৰে মিহলি কৰিব, যাতে গোটা গোটা অলপো নাথাকে, স্মুথ হৈ পৰে। মোৰ ইয়াতে 1 কাপমান পানী লাগিছে ডাঙৰ কাপেৰে, আপোনালোকৰ কম বেছি লাগিব পাৰে। মিশ্ৰণটো স্মুথ হৈ পৰিছে, অলপ সময় এনেকৈ মিহলি কৰি আছিলোঁ। ইয়াৰ থিকনেছটো দেখুৱাইছোঁ, ভিডিঅ'টোত দেখুৱাৰ দৰে হ'ব লাগিব। এতিয়া ইয়াতে ৰিফাইন তেল সৰু চামুচেৰে 1.5 চামুচমান লৈ লৈছোঁ। মিহলি কৰি ল'ম ভালদৰে আৰু ঢাকনিৰে ঢাকি প্ৰায় 1 ঘণ্টামানৰ কাৰণে ৰাখি দিম। 1 ঘণ্টা পিছত মিশ্ৰণখিনি ভালদৰে এবাৰ মিহলি কৰি ল'ম। এবাৰ চেক কৰিব ইয়াৰ থিকনেছটো একেই আছেনে। যদি বেছি গাঢ় হয় তেতিয়াহ'লে পানী অলপ মিহলি কৰিব। মই বেলেগ বেলেগ 2টা বাটিত লৈ লৈছোঁ অলপ মিশ্ৰণ। এতিয়া ইয়াতে ফুড কালাৰ মিহলি কৰিম। আপোনালোকে নিজৰ মন পছন্দ অনুসৰি ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে। এটা বাটিত লেমন য়েলো ফুড কালাৰ লৈ ভালদৰে মিহলি কৰি ল'ম আৰু এটা বাটিত লৈছোঁ লিকুইড অৰেঞ্জ কালাৰ, ভালদৰে মিহলি কৰি ল'ম। এইখিনি ৰেডি হৈ পৰিছে পিঠা বনাবৰ কাৰণে। পিঠা আপোনালোকে হাতেৰেও বনাব পাৰে। মই ইয়াতে চেনিৰ প্লাষ্টিকৰ পলিথিন লৈছোঁ, আপোনালোকে যিকোনো গাখীৰৰ পেকেট বা প্লাষ্টিকৰ বেগ ল'ব পাৰে। এটা কৰ্নাৰত মিশ্ৰণখিনি লৈ ল'ব। মিশ্ৰণখিনি ওলাই আহিব নোৱাৰাকৈ পলিথিনটো ভালদৰে বন্ধ কৰি ল'ব। এইটো বান্ধিবৰ কাৰণে ইলাষ্টিক ৰাবাৰো ব্যৱহাৰ কৰিব পাৰে আৰু এইটো কোন টাইপ বনাই ল'ব মেহেন্দিৰ দৰে। মিডিয়াম ফ্লেমত ননষ্টিক টাৱা এখন উঠাই দিছোঁ, আপোনালোকে যিকোনো টাৱাত বনাব পাৰে। এতিয়া কৰ্নাৰটো অলপ সৰুকৈ কাটি ল'ম, বেছি মোটাকৈ নাকাটিব। টাৱাখন বহুত বেছি গৰম হ'ব নালাগে। এতিয়া ভিডিঅ'টোত দেখুৱাৰ দৰে আপোনালোকে যিকোনো পিঠাৰ আকাৰ দিব পাৰে। এইটো লো ফ্লেমতে অলপ শুকান হ'বৰ কাৰণে ৰাখি দিব। যেতিয়া ছাইডৰ পৰা এৰি আহিব তেতিয়া পিঠাখন ভাঁজ কৰি ল'ব। নিজৰ সুবিধা অনুসৰি যিকোনো আকাৰ দিব পাৰে। প্ৰথমখন পিঠা হৈ গ'ল, বাকীকেইখনো একেধৰণে বনাই ল'ম। গেছৰ ফ্লেমটো কমাই ৰাখিব, নহ'লে পিঠাখন সোনকালে শুকান হৈ পৰিব আৰু ক্ৰিস্পি হ'লে ভাঁজ কৰিব নোৱাৰিব, ভাঙি যাব। গোটেইকেইখন পিঠাই হৈ গ'ল। মিশ্ৰণখিনি এবাৰ মিহলি কৰি ল'ম। সেই একেইদৰে প্লাষ্টিক বেগত লৈ ল'ম। ভালদৰে বান্ধি ল'ম। একেধৰণে আগৰ দৰে পিঠা বনাম। জেং পিঠা ননষ্টিক টাৱাত বনালে তেল নিদিয়াকৈও বনাব পাৰি। মই ইয়াতে তেল ব্যৱহাৰ কৰা নাই। আৰু যদি আপোনালোকৰ এনেদৰে নহয় তেতিয়াহ'লে অলপ ৰিফাইন তেল ব্যৱহাৰ কৰিব পাৰে। এখন কাপোৰৰ সহায়ত ৰিফাইন তেল মুছি ল'ব।
এতিয়া হালধীয়া ৰঙৰ পিঠাকেইখন বনাই যাম। গোটেইবিলাক পিঠাই বনোৱা হৈ গ'ল। এইখিনি এতিয়া 4 পৰা 5 ঘণ্টামানৰ কাৰণে ৰ'দত শুকাবৰ কাৰণে ৰাখি দিম। শুকাবৰ কাৰণে কম সময়ো লাগিব পাৰে। যেতিয়া ভালদৰে শুকাই উঠিব, এয়া দেখিছে, দেখিবলৈ কেনেকুৱা হৈছে, গোটেইখিনি ভালদৰে শুকাই উঠিছে। এইখিনি আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত বহুদিনলৈকে ষ্ট'ৰ কৰিব পাৰে। দুখনমান পিঠা ভাজি দেখুৱাইছোঁ। কেৰাহী এটাত তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে ৰাখি দিম। তেলখিনি গৰম হোৱাৰ পিছত পাপৰৰ দৰে এইটো ফ্ৰাই কৰি ল'ব। নিজে নিজে ফুলি অহাৰ পিছত ওলোটাই ল'ব। প্লেট এখনত ৰাখি দিম আৰু বাকী দুখনমান পিঠা বনাই ল'ম। এইটো খাবলৈ বহুতে ভাল লাগে আৰু ল'ৰা ছোৱালীয়েও বহুত ভাল পাব। যদি ৰেচিপিটো চাই এতিয়ালৈকে ভাল পাইছে, তেতিয়াহ'লে আপোনালোকে এবাৰ এনেদৰে বনাই চাব। কেনেকুৱা পায় কমেণ্টত জনাবলৈ নাপাহৰিব। এয়া চাওক, এইটো বহুতে ক্ৰিস্পি হৈছে আৰু ধুনীয়াকৈ ফুলি উঠিছে। আপোনালোকে যদি মোৰ ৰান্ধনীশাল চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব, লগত থকা বেল আইকনটোতো ক্লিক কৰিব, যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন ৰেচিপিৰ সৈতে।